নমস্কাৰ, শুভ বিয়লি। আপুনি চাবলৈ আৰম্ভ কৰিছে ইভিনিং হেডলাইনছ। মই কৃপাঞ্চল ৰাজবংশী। ব্ৰেকিং নিউজ এই মুহূৰ্তত, অজিত চেতিয়া হত্যাকাণ্ডৰ 5 অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে। ঘটনাত জড়িত এজনক বেংগালুৰুৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে। বেংগালুৰুৰ পৰা ছাইদুৰ ৰহমানক গ্ৰেপ্তাৰ কৰাৰ খবৰ। আব্দুল ৰশিদ ৰফিকুল ইছলাম নামৰ আন দুজনকো গ্ৰেপ্তাৰ। আব্দুল আৰু ৰফিকুল দুয়ো সম্পৰ্কত ককাই ভাই। দিলৱাৰ খান নামৰ এটা অভিযুক্তকো গ্ৰেপ্তাৰ কৰা হৈছে। ঘটনাত জড়িত কালু নামৰ এটা ডকাইতকো গ্ৰেপ্তাৰ। ডকাইতিৰ বাবে সংঘটিত হৈছিল হত্যাকাণ্ডৰ ঘটনা। কাঠৰ টুকুৰাৰে মৰিয়াই মৰিয়াই হত্যা কৰিছিল চেতিয়াক। বিগত 9 এপ্ৰিলত নিশা হত্যা কৰিছিল অজিত চেতিয়াক। নিহত অজিত চেতিয়া আছিল এমট্ৰনৰ কৰ্মচাৰী। 10 এপ্ৰিলত ঘৰত উদ্ধাৰ হৈছিল চেতিয়াৰ মৃতদেহ। গেংটোৱে গুৱাহাটীৰ বিভিন্ন প্ৰান্তত কৰিছিল ডকাইতি। আৰু এই বিষয়টোক লৈ ইতিমধ্যে চিপিএ মন্তব্য আগবঢ়াইছে। আমি শুনাবলৈ চেষ্টা কৰিম। গৈ বেংগালোৰ পুলিচৰ লগত কোঅৰ্ডিনেট কৰি তেওঁলোকৰ সহায়ত আমাৰ টীমে এই যিজন সন্দেহজনক ব্যক্তি যাৰ পাছত আমি আছিলোঁ ডিটেইন কৰিলোঁ। আৰু ডিটেইন কৰাৰ পিছত তেওঁৰ যিটো স্পট ইণ্টাৰগেশ্যন হ'ল, তাতে ইণ্টাৰগেশ্যনত তেওঁ স্বীকাৰ কৰিলে যে তেওঁ এই ঘটনাটোৰ লগত জড়িত আছে। ইণ্টাৰগেশ্যনত তেওঁ আৰু স্বীকাৰ কৰিলে যে তেওঁৰ লগত এই ঘটনা সংঘটিত কৰোঁতে আৰু কোন কোন আছিলে। সেইমতে সেইজন ব্যক্তি যাৰ নামটো মই কৈ দিছোঁ, ছাইদুৰ ৰহমান, তেওঁৰ বয়স 23 বছৰ, তেওঁ গেলা বুলি জানে। তেওঁৰ ঘৰ খাৰুপেটীয়া, ধূলা থানাৰ অন্তৰ্গত, দৰং ডিষ্ট্ৰিক্টত। তেওঁক আমাৰ টিমে এই কেছ সংক্ৰান্তত বেংগালোৰতে এৰেষ্ট কৰিলে। এৰেষ্ট কৰি বেংগালোৰ কোৰ্টত প্ৰডিউচ কৰি তাৰ পৰা ট্ৰেঞ্জিট ৰিমাণ্ড লৈ গুৱাহাটীলৈ লৈ আনিলে। তেওঁক এৰেষ্ট কৰা হৈছিলে যোৱা মাহৰ 25 তাৰিখে। এই ছাইদুৰ ৰহমান বোলা ব্যক্তিজন অভিযুক্তই যি আমাক ইনফৰ্মেশ্যন দিলে, সেই ইনফৰ্মেশ্যনৰ ভিত্তিত তেওঁৰ যি কেইজন সহযোগী আছিলে আৰু 3জন সহযোগী বৰ্তমানলৈকে কৰা তদন্তত দেখা গৈছে, সেই 3জন সহযোগীকো আমি বৰ্তমান আমাৰ হিফাজতত ল'বলৈ সক্ষম হলো। একেবাৰে শেষৰজন যোৱাকালি সন্ধিয়া আমি পিক আপ কৰিছো বৰপেটা জিলাৰ পৰা আৰু তেওঁকো এৰেষ্ট কৰা হৈছে। এই কেছ সংক্ৰান্তত যিকেইজন বৰ্তমান আমাৰ অভিযুক্ত বৰ্তমান আমাৰ হিফাজতত আহিলে, মই সেই অভিযুক্তকেইজনৰ নাম আকৌ এবাৰ কৈ দিছো। ছাইদুৰ ৰহমান, তেওঁ গেলা বুলি জানে, বয়স 23 বছৰ। ছাইদুৰ ৰহমানৰ ঘৰ খাৰুপেটীয়া, ধূলা থানাৰ অন্তৰ্গত, দৰং ডিষ্ট্ৰিক্টত। তেওঁ এই ঘটনা সংঘটিত কৰি ইয়াৰ পৰা পলাই গৈ বেংগালোৰত এটা প্ৰাইভেট কোম্পানীত ড্ৰাইভাৰৰ চাকৰি কৰি আছিল। সুৰত জামাল ওৰফে কালু, তেওঁক কালু বুলি তেওঁৰ সহযোগীসকলে জানে, বয়স 40 বছৰ। আৰু কালু ফটাশিল আমবাৰীৰ পৰা তেওঁ গ্ৰেপ্তাৰ কৰা হৈছে। আৰু কালু ইয়াত শাক পাচলিৰ বেপাৰী হিচাপে কাম কৰি আছিলে ফটাশিল আমবাৰী অঞ্চলত। গোটেইখিনি আমাৰ গ্ৰুপটোত দিয়া আছে, তাতে পাই যাব আপুনি। আব্দুল ৰশিদ, তেওঁৰ বয়স 19 বছৰ, তেওঁ চুৰি কাৰ্যই সংঘটিত কৰে। সন্ধিয়া 6টা বজাতে ওলাই যায় আৰু ৰাতিপুৱা 7টাত সোমায়। গোটেই ৰাতিটো তেওঁলোকে ঘৰ বিচাৰি ফুৰে চুৰ কৰিবলৈ। তেওঁক যোৱাকালি এৰেষ্ট কৰা হৈছে বৰপেটা জিলাৰ মান্দিয়াৰ পৰা। বিগত 24 ঘণ্টাত ৰাজ্যত গ্ৰেপ্তাৰ হৈছে 4জন ঘোষখৰ বিষয়া কৰ্মচাৰী। বৃহস্পতিবাৰে সোণাপুৰত এজন ঘোষখৰ লাটমণ্ডলক গ্ৰেপ্তাৰ কৰাৰ পিছত আজি দুৰ্নীতি নিবাৰকৰ জালত পৰিছে 3জনকৈ ঘোষখৰ বিষয়া কৰ্মচাৰী। ঘোষ লৈ জালত পৰিছে জ্যেষ্ঠ সহকাৰী পঞ্চায়ক বিদ্যাধৰ দাস। খানাপাৰাৰ সমবায় ভৱনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দাসক। পেঞ্চনৰ কামৰ বাবদ লৈছিল উৎকোচ। উৎকোচ লৈ থকা অৱস্থাত হাতেলতে গ্ৰেপ্তাৰ কৰা হৈছে। আমি এই মুহূৰ্ততে সেই ফটোখন দেখুৱাবলৈ চেষ্টা কৰিছোঁ এক্সক্লুচিভলি সেই খবৰ। আৰু ধাৰাবাহিকভাৱে ক'ত ক'ত এই 4জনক গ্ৰেপ্তাৰ কৰা হৈছে আমি জনাই থাকিম। প্ৰথমতে 24 ঘণ্টাত ৰাজ্যত গ্ৰেপ্তাৰ হোৱা 4জন ঘোষখৰ বিষয়া কৰ্মচাৰীৰ বিষয়ে জনাবলৈ চেষ্টা কৰিছোঁ। বৃহস্পতিবাৰে সোণাপুৰত এজন ঘোষখৰ লাটমণ্ডলক গ্ৰেপ্তাৰ কৰাৰ পিছত আজি দুৰ্নীতি নিবাৰকৰ জালত পৰিছে 3জনকৈ ঘোষখৰ বিষয়া কৰ্মচাৰী। ঘোষ লৈ জালত পৰিছে জ্যেষ্ঠ সহকাৰী পঞ্চায়ক বিদ্যাধৰ দাস। খানাপাৰাৰ সমবায় ভৱনৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে দাসক। পেঞ্চনৰ কামৰ বাবদ লৈছিল উৎকোচ। উৎকোচ লৈ থকা অৱস্থাত হাতেলতে কৰা হৈছে গ্ৰেপ্তাৰ।
আনফালে পুনৰ উৎকোচলৈ জালত পৰিছে লাটমণ্ডল কলিয়াপুৰত ৰাজা চক্ৰৰ লাটমণ্ডলক কৰা হৈছে গ্ৰেপ্তাৰ মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই হাতালুতে গ্ৰেপ্তাৰ কৰিছে প্ৰাঞ্জল বৰাক মাটি কিনা বেচাৰ অনুমতি লোৱাৰ নামত বিচাৰিছিল 3000 টকা 2000 টকা আগধন লওঁতেই ধৰা পৰিছে প্ৰাঞ্জল বৰাক নিজ বৰভগীয়াৰ লাটমণ্ডল ধৃত প্ৰাঞ্জল বৰা এগৰাকী প্ৰাঞ্জল বৰা আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ কেই ফটোস্কট পুনৰ উৎকোচলৈ জালত পৰিছে লাটমণ্ডলগৰাকী আৰু কলিয়াপুৰত ৰাজা চক্ৰৰ লাটমণ্ডলক কৰা হৈছে গ্ৰেপ্তাৰ প্ৰাঞ্জল বৰা বুলি তেখেতৰ নাম জানিব পৰা গৈছে মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক শাখাই হাতালুতে গ্ৰেপ্তাৰ কৰিছে এই প্ৰাঞ্জল বৰাক মাটি কিনা বেচাৰ অনুমতি লোৱাৰ নামত 3000 টকা বিচাৰিছিল 2000 টকা আগধন লওঁতে ধৰা পৰিছে প্ৰাঞ্জল আনফালে গোৱালপাৰাতো গ্ৰেপ্তাৰ হৈছে ঘোষখোৰ শিক্ষা বিষয়া উৎকোচলৈ গ্ৰেপ্তাৰ হৈছে শিক্ষা বিষয়া বজলুল ৱাছিত সৰকাৰ মাটিয়া খণ্ডৰ প্ৰাথমিক শিক্ষা বিষয়া বজলুল মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে এই বজলুল আমি একেবাৰে জনাবলৈ চেষ্টা কৰিছোঁ আনটো খবৰ গোৱালপাৰাৰ পৰা অহা গ্ৰেপ্তাৰ হৈছে ঘোষখোৰ শিক্ষা বিষয়াগৰাকী উৎকোচলৈ গ্ৰেপ্তাৰ হৈছে শিক্ষা বিষয়া বজলুল ৱাছিত সৰকাৰ মাটিয়া খণ্ডৰ প্ৰাথমিক শিক্ষা বিষয়া এই বজলুল মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰকৰ জালত পৰিছে বজলুল হোজাইত এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে একে সময়তে ব্লেডমেন আৰু নেকেড মেনৰ আতংকৰ এতিয়া তেওঁলোকে ভুগিব লগা হৈছে তাত থকা লোকসকল নিৰাপত্তা নোহোৱা হৈছে হোষ্টেলৰ ছাত্ৰীৰ ব্লেডমেনৰ আক্ৰমণত আহত হৈছে ছাত্ৰী নেকেড মেনে লুট কৰিছে যুৱতী ছাত্ৰীৰ অন্তৰ্বাস হোজাইত সংঘটিত হৈছে এই চাঞ্চল্যকৰ কাণ্ড দুদিনত দুগৰাকী ছাত্ৰীক টাৰ্গেট ব্লেডমেনৰ হোজাইৰ বিহুতলী ৰোডৰ তালুকদাৰ পিজিত থকা ছাত্ৰীৰ সৈতে হৈছে ঘটনাটো উক্ত পিজিৰ যোৰহাট নিবাসী এগৰাকী ছাত্ৰীয়ে বুধবাৰে বিহুতলী ৰাস্তাৰে পিজিলৈ বুলি আহি থকা পথত বাইকত হেলমেট পিন্ধি আহি অচিনাক্ত এই দুৰ্বৃত্তই ব্লেডেৰে ৰেপি থৈ যায় ফলত ছাত্ৰীগৰাকী গুৰুতৰভাৱে আহত হয় এই ঘটনাৰ প্ৰতিক্ৰিয়া মাৰ নযাওঁতেই বৃহস্পতিবাৰে সন্ধিয়া পুনৰ আন এক ঘটনা ঘটিছে দেশবন্ধু স্কুলৰ ৰাস্তাত একেই পিজিৰ তথা আহত ছাত্ৰীগৰাকীৰ বান্ধৱীয়ে দেশবন্ধু স্কুলত উচ্চতৰ মাধ্যমিকৰ পৰীক্ষা দি ই ৰিক্সাৰে অহাৰ পথত দুখন বাইকত অহা দুৰ্বৃত্তই ই ৰিক্সাৰ দুটা দিশৰ পৰা ছাত্ৰীগৰাকীক টনা আজোৰা কৰে আৰু কাপোৰ ফালি পলায়ন কৰে মৰিগাঁও নিবাসী ছাত্ৰগৰাকীক নিশাই পৰিয়ালৰ লোকে ঘৰলৈ লৈ যায় আনহাতে নিশা হলেই পি জি অথবা যুৱতী বেছি থকা ঘৰত নেকেড মেনে কৰে টাৰ্গেট হোজাইৰ কেইবাটাও পিজিত নেকেড মেনে প্ৰৱেশ কৰি ছোৱালীৰ কাপোৰ আৰু যুৱতী থকা কক্ষত প্ৰৱেশ কৰাৰ চেষ্টা চলোৱাৰ দৃশ্যবন্দী হৈছে চি চি টিভিত পিছত তীব্ৰ চাঞ্চল্যও বিৰাজ কৰিছে এই বিষয়টোক লৈ আৰু এই মুহূৰ্তত আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ দুটাকৈ চাঞ্চল্যকৰ খবৰ এটা ব্লেডমেন আৰু এটা নেকেডমেন হোজাইত এই ঘটনাটো সংঘটিত হৈছে এওঁলোকৰ কাণ্ডবোৰ বেলেগ বেলেগ নিৰাপত্তা নোহোৱা হৈছে হোষ্টেলৰ ছাত্ৰীবোৰৰ ব্লেডমেনৰ আক্ৰমণত আহত হৈছে ছাত্ৰী যেতিয়া তেওঁলোক ৰাস্তাৰে গৈ থাকে কোনো নথকা নিৰ্জন স্থান পালে ব্লেডেৰে য'ত ত'ত তেওঁলোকে আঁচোৰ মাৰি থৈ কাটি থৈ গুচি যায় আৰু তাৰ পাছত নেকেডমেনে কাপোৰ কানি আদি ফালি থৈ যায় আৰু চি চি টিভিত বন্দী হৈছে এওঁলোকে ছোৱালী থকা কক্ষত প্ৰৱেশ কৰে আৰু লগতে কাপোৰ কানি আদিসমূহ লৈ যোৱাৰ খবৰ আহিছে এই বিষয়টোক লৈ ইতিমধ্যে উদ্বিগ্নতা প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে ডিজিপি জে পি সিঙক আৰু তেখেতেও এই বিষয়টোক লৈ টুইট কৰিছে লগতে আৰক্ষীও সষ্টম হৈছে বিষয়টোক লৈ চি চি টিভিত ইতিমধ্যে বন্দী হোৱাৰ চেষ্টা কৰিছে বা বন্দী হৈছে সেই দৃশ্যসমূহ তেওঁলোকে হেলমেট পৰিধান কৰি আহিছে নেকেডমেনে লুট কৰিছে যুৱতীৰ ছাত্ৰীৰ অন্তৰ্বাস এক জঘন্য ঘটনা সংঘটিত হৈছে বুজাব নোৱাৰা এক ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে হোজাইত এনে এক বিকৃত মানসিকতাৰ লোকে তাত এনেধৰণৰ ঘটনা সংঘটিত কৰি থকাৰ লোকসকলে তাত অভিযোগ উত্থাপন কৰিছে বিষয়টোক লৈ আমি টুইটটো দেখুৱাবলৈ চেষ্টা কৰিম জি পি সিঙে কৰা টুইটটো সমান্তৰালকৈ কি ধৰণে তেওঁলোকে অভিযোগ উত্থাপন কৰিছে ছোৱালীসকলে যুৱতীসকলে আমি সেয়া শুনাম আৰু হোজাইৰ পৰা আমাৰ সাংবাদিক প্ৰণৱ শৰ্মাও থাকিব তেখেতে আমাক পোনপটীয়া সম্প্ৰচাৰত আৰু অধিক জনাব বিষয়টো সংক্ৰান্তত চাকু বা ব্লেড হ'ব কিহত আহিছিলে তেওঁলোক এজনে আছিলে চলাই আছিলে তেওঁ আৰু কাটিছে তেওঁ কিবা চিনি পোৱা নেকি তুমি বিহুতলীৰ ৰাস্তাতে হৈছে কিমান দিন আগত হৈছে এইটো আচ্ছা যোৱাকালিও আকৌ তোমাৰ লগৰীয়া কাৰোবাৰ লগত হৈছে নেকি এইটো ক'ত হৈছে লগৰীয়াজনীৰ লগত
মানে কি পরীক্ষা দি উভতি আউতে নিশ্চয় আমি সেয়া ভাষ্য শুনাবলৈ চেষ্টা করলো সমান্তরালকৈ এই মুহূর্তত আমি দৃশ্য দেখাবলৈ চেষ্টা করছো এই সকল এনেকৈ তেওঁলোক আহে তেওঁলোকে প্রথমতে গার্লস পিজি সমূহক টার্গেট করে বহুদিনের প্রায় একটা গার্লস পিজিতে তেওঁলোকে টার্গেট করা দেখিবলৈ পোৱা গৈছে এই খবর কেবল প্রথমবারের খবর নহয় তেওঁলোকে বহুবার আরক্ষীকো খবর দিছে এনে ধরনের এক হারাশাস্তির তেওঁলোক সন্মুখীন হয়ে আছে বলে বাইক চলাই আহে আর ব্লেডেরে এনেকৈ উপরজোপরি ঘপিয়াই ব্লেডেরে তেওঁলোকে আক্রমণ করে আর তারপর তারপর পলায়ন করবলৈ চেষ্টা করে আসলে এক বিকৃত মানসিকতার বলে কব লাগবে বিষয়টক অভিযোগ উত্থাপিত হয়েছে লোকসকলকে এই ধরনের মন্তব্য করেছে যে তেওঁলোকে হত্যার ঠিক এনে ধরনের চেষ্টা নহয় তেওঁলোকে অসৎ চরিতার্থ সিদ্ধি করার তেওঁলোক তেনেকৈ আহে তেওঁলোকে বেয়া কাম কমো করবলে তেওঁলোকে আহে বলে ইতিমধ্যে জানিব পৰা গৈছে ছোৱালীজনীও ইতিমধ্যে সেইখিনি কথায় স্পষ্টকৈ কৈছে যে আক্রমণ করবলে চেষ্টা করে আমাক যেগুলিয়ে বাইক চলাই আহিছে এগারিয়ে লোক বাইক চলাই আহিছে পাঁচদিনাখনো তার বান্ধবীক টার্গেট করেছে যুবতীর অন্তর্বাক পর্যন্ত লোক তারপর পলায়ন করে হোজাইত এনে ধরনের ব্লেডম্যান আর নেকেডম্যানের সন্ত্রাসের সৃষ্টি হওয়ার খবর আমি ধারাবাহিকভাবে আপনার জানাই চেষ্টা করছো আর বিষয়টুক ইতিমধ্যে ডিজিপি জিপি সিংয়ে টুইট করেছে তখেও এই বিষয়টুক যথেষ্ট উদ্বিগ্নতা প্রকাশ করেছে এনে ধরনের ঘটনা সংঘটিত হব না সিসিটিভিটি বন্দী হয়েছে দৃশ্যসমূহ প্রায় এনে ধরনের সিসিটিভিত বন্দী হয় এই সময় দৃশ্য হেলমেট পরিধান করে নথবা মুখত কৌলা কাপড় পরিধান করে আহে গতি এতালে করায়ত্ত করবা হওয়া নাই আমি চেষ্টা করছো প্রণব শর্মার সঙ্গে সংযুক্ত হবলে প্রণব শর্মায় আমাক শেহতীয়া আর জানাব এই বিষয়টি সংক্রান্ত কি আপডেট আছে আরক্ষীয় ইয়াকে কেনে ধরনের তদন্ত অব্যাহত রাখিছে আমাক প্রণবে জানাবলে চেষ্টা করব তালুকদার পিজি যেহেতু তালুকদার পিজিত এই ঘটনাটা সংঘটিত হওয়ার অভিযোগ ইতিমধ্যে উত্থাপিত হয়েছে রেপিড হয়ে গেছে ব্লেডেরে ব্লেডম্যানে আর নেকেডম্যানে কাপড় কানি আদি সমূহ লো যায় আর হোস্টেলটোর ভিতরলকে সোমাবলে প্রবেশ করবলে চেষ্টা করে চাদলকে যায় তারপর কাপড় কানি লোপা উধাও হয় এনে ধরনের বিকৃত মানসিকতারও লোক তাত থাকা দেখবলে পাওয়া গেল আমি প্রণব শর্মা এই মুহূর্তে আমার সঙ্গে সংযুক্ত হয়েছে প্রণব শর্মা মানে আপনার সাথে সংযুক্ত হবলে চেষ্টা করেছো হয় প্রণব আপনার আপনার শেহতীয়া খিনি জানিম আৰু কৃপাঞ্জল হোজাইত যি ঘটনা সংঘটিত হৈ গৈছে এই সমগ্ৰ ঘটনাক লৈ কিন্তু তীব্ৰ চাঞ্চল্য সৃষ্টি হৈছে কেৱল হোজাইতে নহয় সমগ্ৰ অসমতে এই সমগ্ৰ ঘটনাক লৈ চাঞ্চল্য সৃষ্টি হৈছে আৰু শেহতীয়াকৈ অসম আৰক্ষীৰ যিগৰাকী সঞ্চালক প্ৰধান আছে জিপি সিং জিপি সিঙে নিজে টুইট কৰি এই সমগ্ৰ ঘটনা তদন্তৰ দায়িত্ব দিছে হোজাই যিগৰাকী আৰক্ষী অধীক্ষক সৌৰভ গুপ্তাক আৰু সৌৰভ গুপ্তাক দায়িত্ব দিয়াৰ পিছত ইতিমধ্যে সৌৰভ গুপ্তাই কিছু সময় পূৰ্বে হোজাই যি বিহুতলী ৰোড আছিলে সমান্তৰালভাৱে যি ৰেল গেট আছিলে ৰেল গেটতো তেওঁ নিজে এই সমগ্ৰ ঘটনা তদন্ত কৰি গৈছে আৰু ভুক্তভোগী যিগৰাকী যোৰহাট ছাত্ৰীগৰাকী আছিলে ছাত্ৰীগৰাকীৰ লগত তেওঁ কথা পাতি সমগ্ৰ ঘটনা বুজ ল'বলৈ চেষ্টা কৰিছে আৰু লগতে বিহুতলী ৰোডৰ য'ত ঘটনাটো সংঘটিত এই সমগ্ৰ ঘটনাস্থলী তেওঁ পৰ্যবেক্ষণ কৰি সমগ্ৰ ঘটনা তদন্ত বুজ ল'বলৈ লৈছে আৰু এটাই কথা জানিবলৈ দিছে যে এই মুহূৰ্তত তিনিগৰাকী ব্যক্তিক হোজাই আৰক্ষীয়ে আটক কৰিছে আৰু আটক কৰা ব্যক্তিসকলৰ নাম হৈছে ৰকি দেৱনাথ গোপাল ৰায় আৰু বিজু দাস এই তিনিগৰাকী ব্যক্তিক হোজাই আৰক্ষীয়ে এই মুহূৰ্তত কিন্তু তদন্ত চলাই আছে যে এইসকল যুৱকে নেকি এই সমগ্ৰ ঘটনাটো কৰিছিলে নেকি এই সমগ্র তথ্যটা উদ্ঘাটন করার কারণে আরক্ষীয় তদন্ত চলাই আছে সমগ্র ঘটনার মাস্টার মাইন্ড কোনে এই সমগ্র তথ্য উদ্ঘাটন করার কারণে চেষ্টা চলাই আছে হয়তো আরক্ষীয় নিশ্চিত প্রদান করব যে এই সমগ্র ঘটনার তিনগুলাকী ব্যক্তিয়ে জড়িত আসলে হয়তো কিছু সময় প্রয়োজন হব কিন্তু এই মুহূর্তে আরক্ষী অধীক্ষকগুলিয়ে কিছু সময় পূর্বে যেগুলি আমার আমার সঙ্গে যেটা কথা বতরা হয়েছিল এটাই কথা জানিবলে দিছে যে হোজাইবাসী আতঙ্কিত হব নালাগে যে ধরনের ব্যবস্থা লব লাগে সমগ্র ব্যবস্থা গ্রহণ করব আর সকলকে নিরাপত্তা দিব বলে ইতিমধ্যে আশ্বাসন দিছে আর আশ্বাস রাখবলে কৈছে হোজাইবাসী আর সকল ধরনের ব্যবস্থা গ্রহণ করব তহলর ব্যবস্থা করব নাকা চেকিংয়ের ব্যবস্থা করব কোনো যাতে বাইকত অহা অচিনাক্ত দুর্বৃত্ত কোনো যুবতী মহিলাক যাতে আক্রমণ করব নোৱাৰে ইয়ার সকল ব্যবস্থা লব বলে এই মুহূর্তে কিন্তু আরক্ষী অধীক্ষকগুলিয়ে জানিবলে দিছে কৃপাঞ্জল নিশ্চয় প্রণব শর্মা ধন্যবাদ জানাইছো মুহূর্তে শেহতীয়া আপডেট আপনি জানাইছে রাজভবনত রাজ্যপালক সাক্ষাৎ করে নতুন সরকার গঠনের দাবি করেছে এনপিপির সভাপতি কনরাদ সাংমাই আজি এনপিপির বিধায়িনী দলের নেতা নির্বাচিত হওয়ার পিছতে রাজ্যপালক পত্র দাখিল করে নতুন সরকার গঠনের দাবি উত্থাপন করা হয়েছে আর উল্লেখ করে থাকব লাগবে যে ২৬খন আসন লাভ করে সংখ্যাগরিষ্ঠতা দল হিসাবে পরিগণিত হয়েছে এনপিপি আর দ্বিতীয়বারের মেঘালয় সরকার গঠনের পথ প্রশস্ত করেছে বিজেপির দুজন আর নির্দলীয়কে ধরে আন কেবাজনো সদস্যর সমর্থনত এনপিপিয়ে গঠন করব সরকার একরাহে দ্বিতীয়বারের মেঘালয়ের মুখ্যমন্ত্রী হব কনরাদ সাংমা শপথ গ্রহণ অনুষ্ঠানত প্রধানমন্ত্রী মোদী আর কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহ উপস্থিত থাকারও সম্ভাবনা আছে আমি দেখাবলে চেষ্টা করছো
আকৌ এবাৰ জনাম ৰাজভৱনত ৰাজ্যপালক সাক্ষাৎ কৰি নতুন চৰকাৰ গঠনৰ দাবী কৰিছে এনপিপিৰ সভাপতি কনৰাড চাংমাই আৰু এনপিপিৰ বিধায়িনী দলৰ নেতা নিৰ্বাচিত হোৱাৰ পিছত ৰাজ্যপালক সাক্ষাৎ কৰি পদত্যাগ পত্ৰ দাখিল কৰি নতুন চৰকাৰ গঠনৰ দাবী উত্থাপন কৰিছে ছাব্বিছখন আসন যিহেতু লাভ কৰিছে সংখ্যাগৰিষ্ঠতা দল হিচাপে পৰিগণিত হৈছে এনপিপিয়ে আৰু দ্বিতীয়বাৰৰ বাবে মেঘালয়ত চৰকাৰ গঠনৰ পথ প্ৰশস্ত কৰিছে বিজেপিৰ দুজন আৰু নিৰ্দলীয়কে ধৰি আন কেইবাজনো সদস্যৰ সমৰ্থনত এনপিপিয়ে গঠন কৰিব চৰকাৰ No, the governor has asked us, invited us, so we will now, as soon as the MLAs all start arriving here, we will formally, get all the signatures done. A lot of the MLAs have just, come out from the constituencies, some are still on the way. That is the reason why we don't want to submit a list which is half. This mainly NPP MLAs have not been able to arrive yet. So by evening the list Yeah. এফালে ত্ৰিপুৰাতো চৰকাৰ গঠনৰ কুচকাৱাজ চলাইছে বিজেপিয়ে দ্বিতীয়বাৰৰ বাবে ত্ৰিপুৰাত একক সংখ্যাগৰিষ্ঠতা লাভ কৰি চৰকাৰ গঠনৰ বাবে সাজু হৈছে গেৰুৱা দলটো আজি ৰাজ্যপালক পদত্যাগ পত্ৰ দাখিল কৰে মুখ্যমন্ত্ৰী মানিক সাহাই আৰু আঠ মাৰ্চত নতুন চৰকাৰে শপত লোৱাৰ সম্ভাৱনা আছে যদিও এই পৰ্যন্ত ঠিক হোৱা নাই কোন হ'ব ত্ৰিপুৰাৰ নতুন মুখ্যমন্ত্ৰী মানিক সাহাই পুনৰ মুখ্যমন্ত্ৰী হোৱাৰ সম্ভাৱনা অধিক যদিও প্ৰেক্ষাপটলৈ আহিছে আন এগৰাকী জ্যেষ্ঠ নেত্ৰী প্ৰতিমা ভৌমিকৰ নাম অৱশ্যে দুই এদিনতে এই সন্দৰ্ভত সিদ্ধান্ত ল'ব বিজেপি নেতৃত্বই প্ৰতিমা ভৌমিক হ'ব নেকি ত্ৰিপুৰাৰ নতুন মুখ্যমন্ত্ৰী এতিয়া ত্ৰিপুৰাৰ ৰাজনৈতিক মহলত চলিছে নতুন মুখ্যমন্ত্ৰী কেন্দ্ৰিক চৰ্চা ধানপুৰ সমষ্টিৰ পৰা নিৰ্বাচিত হোৱা বিজেপি বিধায়িকা প্ৰতিমা ভৌমিকৰ আছে এক বিশেষ ভাৱমূৰ্তি নিৰ্বাচনৰ সময়ছোৱাত তেওঁৰ সহজ সৰলতা আৰু বাকপটুতাই ৰাইজক আকৰ্ষিত কৰিছিল সঁচাকৈয়ে ত্ৰিপুৰাৰ নতুন মুখ্যমন্ত্ৰী হ'ব নেকি প্ৰতিমা যি বিষয়টোক লৈ আমাৰ ডেপুটি এডিটৰ নিলয় ভট্টাচাৰ্যই তেওঁৰ সৈতে কথা পাতিছিল আমি আপোনাক আগবঢ়াব বিচাৰিছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এই বিশেষ সাক্ষাৎকাৰত আজি মোৰ সৈতে আছে কেন্দ্ৰীয় মন্ত্ৰী প্ৰতিমা ভৌমিক ডাঙৰীণী কেন্দ্ৰীয় মন্ত্ৰীতকৈও বেছি আজিৰ দিনত এই সময়ত ত্ৰিপুৰাৰ তেখেতৰ পৰিচয় এজন বিধায়ক হিচাপে ধানপুৰৰ বিধায়ক এনেকুৱা এটা সমষ্টি ধানপুৰ যি বিগত যেতিয়াৰ পৰা ৰাজ্যত চি পি আই এম চৰকাৰ আছিল তেতিয়াৰ পৰাই চি পি আই এমৰ গড় বুলি ক'ব পাৰি চিটাডেল কৰিব বুলি ক'ব পাৰি আৰু এইবাৰ প্ৰথমবাৰৰ বাবে চি পি আই এমৰ দিগ্গজ নেতা পূৰ্বৰ চাৰিবাৰৰ মুখ্যমন্ত্ৰী মানিক সৰকাৰ ডাঙৰীয়া তাৰ পৰা খেলা নাই আৰু এইবাৰ বিজেপিৰ যদি জয় হৈছে বা বিপুল ভোট পাইছে ত্ৰিপুৰাত তাৰ কিন্তু অকণমান শ্ৰেয় প্ৰতিমা ভৌমিক ডাঙৰীলৈ যায় মোৰ সৈতে আছে প্ৰথমে পেহলে হিন্দী চেই পুছতা হুঁ আপকো সবচে পেহলে তো বহুত বাধাই বিজেপি কে জিত কে পিছে কাহিঁ না কাহিঁ বতা জাতা কি আপকা ভি বহুত বড়া হাত হ্যা ত্ৰিপুৰা মে আৰু সবচে বড়ি বাত जो बीजेपी या त्रिपुरा बा सीपीआईएम कभी ना सोच सके कि ऐसा बात हो सकेगा कि कभी मणिक सरकार का जो गढ़ है वहाँ पे इतने मार्जिन में बीजेपी जीत के आएगी और वो भी एक महिला कैंडिडेट वहां से जीत के आएगी तो इस जीत के बारे में पहले क्या कहना चाहिए तो जीत माननीय प्रधानमंत्री नरेंद्र मोदी जी का जो विकास मुखी जो सरकार है वो बता दीजिएगा ठीक है हम जीत है माननीय प्रधानमंत्री जी का जो सबका साथ सबका विकास था उसका जीत है और खास करके जो धनपुर का विषय है वो सच्चाई है 50 ईयर्स से वो सीपीएम का घर है बिना डेवलपमेंट करके कैसे राज कर सकते हैं वो एग्जांपल धनपुर है तो मैं 98 में भी फेले वहाँ पे लड़ी थी और मानिक सरकार जो चार बार का सीएम थे उन्होंने भी वहाँ से लड़के ही सीएम बने अपोजिशन लीडर बने तो इस बार उन लोगों का जो स्वाभिमान था सीपीएम का जो एक एलिट सीट था उनका धनपुर का लोगों ने वो मीत को तोड़ा है धनपुर का लोगों ने हिम्मत दिखाया है और धनपुर का लोगों ने मोदी जी के साथ जाने का निर्णय किया है तो जीत धनपुर का जनता का जीत है और मोदी जी का जीत है मतलब ये इतना एक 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 सीपीएम का इतना बड़ा एक गढ़ है तो उसको तोड़ने में क्या स्पेशल स्ट्रैटेजी करना पड़ा आपको आप वैसे भी बहुत सादगी आप मेंटेन करती है बहुत आम आदमी जैसे आपका लुक है तो सबके साथ मिलने मिलने मिलाने में आपको सुविधा हो ही जाता है
लेकिन उस गढ़ को तोड़ने के लिए आपको क्या एक्स्ट्रा जो मतलब एक्स्ट्रा क्या करना पड़ा कि ये इस वजह से पहले तो सीपीएम का गढ़, दूसरा मानिक सरकार का भेटी को तोड़ना है? देखिए, पिछले 5 साल पहले भी मैं कैंडिडेट थी उसकी, वहाँ के लोगों को जान पहचान तो है, मैं वहाँ की बेटी हूँ, वहाँ का लोकल हूँ, मैं धनपुर का ही हूँ। तो इस बार सीपीएम ने पिछले 50 इयर्स में फर्स्ट टाइम उन लोगों ने भी लोकल कैंडिडेट को खड़ा किया है। मैं सबसे जो सीपीएम का लोकल कैंडिडेट का जो एरिया है वहाँ पे भी हम लोगों ने लीड किया है। तो इस बार सबसे धनपुर का जनता कुछ रिकॉग्नाइज चाहते हैं, मतलब मैं भी थी, ऐसे लगता है उसको सबके साथ रिलेशन तो है, लेकिन उन लोग आत्मविश्वास ही ज्यादा है, जिसको साथ जाने से उसको ज्यादा फायदा होगा, ज्यादा रिकॉग्नाइज मिलता है होगा, ऐसा लोगों को वो पसंद करते हैं। मेरे को ऐसा लगा धनपुर को देख के, पहले समोज चौधरी थे, उन्होंने होम मिनिस्टर भी हुआ करते थे त्रिपुरा का, हेल्थ मिनिस्टर भी थे, उसके बाद चीफ मिनिस्टर रहे त्रिपुरा का, धनपुर से ही है। तो धनपुर का लोग लीडर बनाते हैं, तो उसका एक अलग सा खासियत है धनपुर का, मिट्टी का ही शायद कुछ। धनपुर वाले तो सेंट्रल मिनिस्टर भी बनाया, सेंट्रल मिनिस्टर भी बनाया। तो सबसे बड़ा चीज है जो 98 में सपना देखता था धनपुर से विधायक बनेंगे, उस सपना को लोगों ने साकार किया। बीजेपी के जीत के पीछे कहीं ना कहीं बताया जाता कि आपका भी बहुत बड़ा हाथ है त्रिपुरा में। और सबसे बड़ी बात जो बीजेपी या त्रिपुरा सीपीआईएम कभी ना सोच सके कि ऐसा बात हो सकेगा कि कभी मणिक सरकार का जो गढ़ है वहां पे इतने मार्जिन में बीजेपी जीत के आएगी, और वो भी एक महिला कैंडिडेट वहां से जीत के आएगी। तो इस जीत के बारे में पहले क्या कहना चाहते हो? जीत माननीय प्रधानमंत्री नरेंद्र मोदी जी का जो विकास मुख्य जो सरकार है वो उसका जीत है। माननीय प्रधानमंत्री जी का जो सबका साथ सबका विकास था उसका जीत है। और खास करके जो धनपुर का विषय है वो सच्चाई है, 50 इयर्स से वो सीपीएम का घर है, बिना डेवलपमेंट करके कैसे राज कर सकते हैं वो एग्जांपल धनपुर है। तो मैं 98 में भी पहले वहाँ पे लड़ी थी, और मानिक सरकार जो 4 बार का सीएम थे उन्होंने भी वहाँ से लड़के ही सीएम बने, ऑपोजिशन लीडर बने। तो इस बार उन लोगों का जो स्वाभिमान था सीपीएम का, जो एक एलिट सीट था उनका, धनपुर का लोगों ने वो मीत को तोड़ा है, धनपुर का लोगों ने हिम्मत दिखाया है, और धनपुर का लोगों ने मोदी जी के साथ जाने का निर्णय किया है। तो जीत धनपुर का जनता का जीत है और मोदी जी का जीत है। लेकिन उस गढ़ को तोड़ने के लिए आपको क्या एक्स्ट्रा जो मतलब एक्स्ट्रा क्या करना पड़ा कि ये इस वजह से पहले तो सीपीएम का गढ़, दूसरा मानिक सरकार का भेटी को तोड़ना है? देखिए, पिछले 5 साल पहले भी मैं कैंडिडेट थी उसकी, वहाँ के लोगों को जान पहचान तो है, मैं वहाँ की बेटी हूँ, वहाँ का लोकल हूँ, मैं धनपुर का ही हूँ। तो इस बार सीपीएम ने पिछले 50 इयर्स में फर्स्ट टाइम उन लोगों ने भी लोकल कैंडिडेट को खड़ा किया है। मैं सबसे जो सीपीएम का लोकल कैंडिडेट का जो एरिया है वहाँ पे भी हम लोगों ने लीड किया है। तो इस बार सबसे धनपुर का जनता कुछ रिकॉग्नाइज चाहते हैं, तो धनपुर का लोग लीडर बनाते हैं, तो उसका एक अलग सा खासियत है धनपुर का, मिट्टी का ही शायद कुछ। धनपुर वाले तो सेंट्रल मिनिस्टर भी बनाया, सेंट्रल मिनिस्टर भी बनाया। तो सबसे बड़ा चीज है जो 98 में सपना देखता था धनपुर से विधायक बनेंगे, उस सपना को लोगों ने साकार किया, और एमपी के नाते धनपुर में काम करने का कोशिश किया, लोगों को कॉन्फिडेंस आया, उसका बेटी उसका बहन डेवलप कर सकते हैं मोदी जी के लीडरशिप में। अच्छा, आप तो ऐसे केंद्रीय मंत्री थी ही, तो धनपुर की बेटी तो ऐसे केंद्रीय मंत्री थी ही, तो फिर से राज्य में आके राज्य में चुनाव लड़ने का क्या बात है? क्योंकि ये कहा जाता है कि केंद्र का जो नेतृत्व है उन्होंने चाहा कि आप यहाँ आके लड़े। देखिए, हम पार्टी का समर्पित कार्यकर्ता है, पार्टी मेरी माँ है, आज आपके सामने जो बैठा हूँ पार्टी के बदौलत मैं यहाँ पर हूँ। हम जैसे गांव के छोटे से गांव से प्रतिमा भूमि का आज के आपके सामने जो प्रस्तुत हुई हूँ वो पार्टी का दिन है, मेरा कुछ नहीं है, पार्टी ने मेरे को यहाँ तक लाया। आप लोग प्यार से दीदी बोलते हैं, जो भी बोलते हैं सब पार्टी
ने दिया है। मान लीजिए धनपुर अभी बीजेपी का है और अगले मैं तो कितने दिन रहूंगी, कौन खड़ा होगा मुझे पता नहीं है अगले बार, लेकिन धनपुर बीजेपी का बन के रहेगा। अच्छा, आप जो इस सादगी में रहते हैं, बहुत प्लेन कपड़े में रहते हैं, बहुत मिनिमम पहनते हैं और एकदम प्लेन फोक रहते हैं, ये पॉलिटिक्स में ज्यादा देता है क्या? नहीं, वो तो मेरा स्वभाव है, हम गरीब घर से आए हैं, हम जब क्लास में पढ़ाई करते थे क्लास 8 तक तो हवाई चप्पल भी पहनने को नहीं मिलता था, हम क्लास 9 में जब स्कूल में आए तब हवाई चप्पल पहने, तो हवाई चप्पल अभी भी है, वो कंफर्टेबल भी है, पैसा भी कम लगता है, भाई बहन चार है, हम सबसे बड़ा है, तो हम किसान परिवार से है, खेती बाड़ी करते खाते है, जो खेती बाड़ी करते है जो किसान है, हमारे पास वो कैश जो है ना वो पैसा नहीं रहते, हमारे पास खाने पीने का कमी नहीं रहते, लेकिन पूरा लिक्विड मनी वो हमारे पास नहीं रहते, तो इसी से जिंदगी शुरू हुआ, तो अभी भी किसान ही है, तो ऐसे रहने में अच्छा लगता है। हवाई चप्पल राजनीति थे किंतु माने खूब खूब दमदार राजनीति, हवाई चप्पल पर अनेक मानुष आज के राज्य राज्य मुख्यमंत्री और अनेक जगह एमएलए आछे, हवाई चप्पल छाड़ले मन हो परिचय चले जाए ना, আমি উনাকে দেখে সেটা হাওয়া চপ্পল পরেনি, এটা আমার গ্রাম থেকে এসেছি, উনারটা উনার কাছে, তো আমারটা আমার কাছে, উনাকে আমি কপি করে করেনি, এটা আমার যে পারিপার্শ্বিক স্থিতি আমাদের সেটা আমাকে করেছে, আর আমি মন থেকে সেটা করি, এটা কোনো স্ট্যাটাস সিম্বল বা কোনো কিছু স্টান্ট করার জন্য কিছু করছি না। এই জিতকা সে আসাম কবি হ্যাঁ, আসাম কা আমারা জিতনে কার্যকর্তা হ্যাঁ, আপকি माध्यम से जो हम लोगों को प्यार करते हैं सबको हमारी तरफ से नमस्कार, अभिनंदन, शुभेच्छा, प्रणाम। ये जो पूछ ही रहे थे तब क्वीन ओझा के साथ आपका क्या रिलेशन है? माँ बेटी का रिलेशन है। कौन माँ को बेटी? मैं बेटी हूँ, माँ है। तो पॉलिटिकल गाइडेंस देती है कि नहीं? नहीं, वो तो है ही है, आशीर्वाद है, बहुत प्यार करते है। হাংসত কুইন ওঝা বাইদেউক মা বুলি মাতে, আর কুইন ওঝা বাইদেউ তেখেতক ছোৱালী হিসাবে গণ্য করে, তেখেতে কুইন ওঝা বাইদেউ এবার কৈছিলে যে তেখেতক যদি দামি দামি শাড়িও দিয়ে, শাড়ি আলমারিত থৈ দিয়ে আর সেই শাড়ি নিপিন্ধে বোলে, আর এবার আশা করেছে যদি কিবা এটা ভাল পদত তেখেতে যায় সেই কুইন ওঝা বাইদেউ দিয়া শাড়ি পিন্ধি তেখেতে সেই তালৈকে যাব বলে। ক্যামেরা পার্সন সঞ্জয় বৰা সৈতে মই নীলভ ভট্টাচার্য, নিউজ 18 অসম নর্থ ইস্ট। অব্যাহত থাকিব ইভিনিং হেডলাইন্স লৈছো এটা বিৰতি।